আকাশবাণীয়ে আগবঢ়াইছে মতদাতা জাংচন। মতদাতা জাংচন ছিজন টুৰ আজি এয়া তৃতীয় খণ্ড। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ ছিষ্টেম। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ ছিষ্টেম। ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন। মতদাতা জংচন হ্যাশট্যাগ মতদাতা জংচন। মতদাতা জংচন হ্যাশট্যাগ মতদাতা জংচন। पहली बार मतदान करना है, अपना फर्ज निभाना है, वोटर लिस्ट में नाम लिखवाना है, वोटर कार्ड बनवाना है। নমস্কাৰ শ্ৰোতাসকল, আজিৰ খণ্ডত আমি কথা পাতিম ফাৰ্ষ্ট টাইম ভোটাৰ অৰ্থাৎ প্ৰথমবাৰৰ বাবে ভোটদান কৰিবলগীয়া যুৱক যুৱতীসকলৰ বিষয়ে। যুৱচাম, আপুনি কেতিয়াবা মন কৰিছেনে এই শব্দটোত কিমান যে সম্ভাৱনা, কিমান শক্তি অন্তৰ্নিহিত হৈ আছে? এজন যুৱক বা এগৰাকী যুৱতীৰ জীৱনত সকলোবোৰ নতুন নতুন, তেওঁলোকৰ নিজৰ শক্তিৰ ভাণ্ডাৰ সম্পৰ্কে জ্ঞানৰ অভাৱ। আজি আমি এই অভাৱ আমাৰ জ্ঞানৰ পোহৰেৰে আঁতৰ কৰাৰ প্ৰয়াস কৰিম। ইয়াৰ লগতে আমি এগৰাকী যুৱ ভোটদাতা হোৱাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া সম্বন্ধেও জানিবলৈ প্ৰয়াস কৰিম, তাকো এটা কাহিনীৰ জৰিয়তে। তেনেহ'লে আহক আপোনালোকক সৌম্যাৰ ঘৰলৈ লৈ যাওঁ। এই সৌম্যা, তুমি এতিয়াও ইয়াতেই থিয় হৈ আছা? আলহী অহাৰ সময়েই হ'ল, সাজু হৈ লোৱা। আৰু এটা কথা, আজিৰ গোটেই অনুষ্ঠানটোত তুমিয়েই কেন্দ্ৰবিন্দু হ'ব লাগিব দেই। অ' মা, জন্মদিনহে, কিনো ইমান ডাঙৰ কথাটো হ'ল? আৰু জন্মদিনটো প্ৰতি বছৰে আহেই। আহিব পাৰে, কিন্তু এইবাৰ তোমাৰ 18 বছৰীয়া জন্মদিন। মানুহেও জানিব লাগে যে তুমি এতিয়া সৰু হৈ থকা নাই। মানুহে ইতিমধ্যে গম পাইছেই। অ' অঞ্জু, আহা আহা, তোমাৰ বাবেই অপেক্ষা কৰি আছিলোঁ। ঐ অঞ্জু, মোৰ বাবে জন্মদিনৰ উপহাৰ কিবা আনিছা নে নাই, নে খালী হাতে আহিছা? ফৰ্ম 6। কি, এইটোনো কিবা উপহাৰ হ'লনে? তাতকৈ কিবা মেকআপৰ বস্তুৱে আনিব পাৰিলাহেঁতেন। খুৰী, এয়াওতো মেকআপৰে বস্তু। আচ্ছা, এইটোৰেনো কেনেধৰণৰ সাজোন কাচোন কৰিব পাৰি? দেখ কি হয় খুৰী, এই ফৰ্ম 6 ভোটাৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰাৰ বাবে পূৰণ কৰা হয়। দেশৰ 18 বছৰ সম্পূৰ্ণ হোৱা সকলো নাগৰিকে এই ফৰ্মৰ জৰিয়তে ভোটদাতা হ'ব পাৰে। আৰে ৱাহ, তাৰ মানে এতিয়া মই নিজে ভোটদান কৰি ভোটদাতা হৈ যাম? অতো আকৌ, আৰে তেন্তে সোনকালে কোৱা, এই ফৰ্মখন কেনেদৰে পূৰণ কৰিব লাগে? মাত্ৰ নিজৰ কেইটামান গুৰুত্বপূৰ্ণ তথ্য ইয়াত ভৰাই যোৱা, আৰু নিজৰ ফটো, সঠিক ঠিকনাৰ প্ৰমাণ, জন্ম প্ৰমাণ পত্ৰ আদিৰ একোখনকৈ প্ৰতিলিপি এই ফৰ্মখনৰ সৈতে গাঁঠি দিব লাগিব। সেইবোৰতো চব ঠিকেই আছে, কিন্তু ইয়াৰ বাবেতো কোনো কাৰ্যালয়লৈ অহা যোৱা কৰি থাকিবই লাগিব। তুমি আজিৰ ডিজিটেল যুগতো এনেকুৱা কথা কৈ আছা যে সৌম্যা, আৰে কলৈকো যাব নালাগে, সকলোবোৰ অনলাইনে কৰিব লাগিব। আৰু ইয়াৰ বাবে ভাৰতৰ নিৰ্বাচন আয়োগৰ নিজা ৱেবছাইট ECI.gov.in আৰু ভোটাৰ হেল্পলাইন নামৰ বিশেষ মোবাইল এপ এটা আছে। অঁ হয় নেকি, মই যদি এইবোৰ আগতেই জানিলোঁ হয় তেন্তে এই কাম কেতিয়াবাই কৰিলোঁ হয়। তুমি মাত্ৰ অলপ সচেতন হোৱা হ'লে এই সকলোবোৰ কথা নিশ্চয় গম পালাহেঁতেন। কি মানে, তুমি ক'ব বিচাৰিছা যে মোৰ 18 বছৰ হোৱাৰ আগেই মই ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিব পাৰিলোহেঁতেন? অঁ, এনেকুৱা কোনো কথা নাই যে 18 বছৰ হোৱাৰ পিছতহে ইয়াৰ বাবে আবেদন কৰিব পাৰি। 17 বছৰৰ কিশোৰ কিশোৰীয়েও আগতীয়াকৈ ফৰ্ম 6 পূৰণ কৰি পঞ্জীয়ন কৰিব পাৰে, আৰু 18 বছৰ হোৱাৰ লগে লগেই ভোটাৰ তালিকাত তেওঁলোকৰ পঞ্জীয়ন আপোনা আপুনি আপডেট হৈ যায়, আৰু ইয়াৰ বাবে তেওঁলোকে পুনৰ আবেদন কৰাৰ কোনো প্ৰয়োজন নহয়। অ' কথাটো তাৰমানে এনেকুৱাহে, এতিয়ালৈকেতো তেনেকুৱাই। বন্ধুসকল, সৌম্যাইটো সকলো যা যোগাৰ কৰি ল'লে, দেশৰ ফৰ্ম 6 পূৰণ কৰাৰ আৰু দেশৰ দলত যোগদান কৰিবলৈ। আপোনালোকো ৰৈ নাথাকিব আৰু শীঘ্ৰেই ফৰ্ম 6 পূৰণ কৰক। কিন্তু সৌম্যাৰ মাকৰ মনত যে কিছুমান বেলেগ কথাহে খেলি আছিল, আহকচোন শুনো।
আরে অঞ্জু, মই আকৌ ভাবিছিলোঁ তুমি ইয়ালৈ আহিলা যেতিয়া ভালেই হ'ল আৰু তুমিয়ে এতিয়া সৌম্যাক বুজাব পাৰিবা যে তাই এতিয়া ডাঙৰ হৈছে, কিন্তু তুমি দেখোন এতিয়া নিজৰেই সুৰ টানিছা। অঁ সৌম্যা, এতিয়া তুমি ভালদৰে বুজি লোৱা যে তুমি এতিয়া যুৱতীৰ পৰা গৈ ভূতদাতা হৈছা। হে ভগৱান, এই ছোৱালী দুজনী যে আৰু দুয়োজনীয়ে একেখন থালিৰে ইফাল সিফাল। আরে মই কব খুজিছিল যে আজি আমাৰ ঘৰলৈ সম্পৰ্কীয় বহুত মানুহ আহিব আৰু মই এইটোৱে বিচাৰো যে তাই এটা ভাল ল'ৰা পাওক আৰু তাইৰ বিয়াখন সোনকালে হৈ যাওক। আরে খুড়ি, আপুনি এতিয়া কিয় এর বিয়াৰ কথা চিন্তা কৰিছে? তাইটো এতিয়া বহুত কিবা কিবি কৰিবলৈ বাকী আছে। ঠিক কৈছা। কিটো ঠিক কৈছে, কিটো ঠিক কৈছে? অ খুড়ি, আপুনি মোৰ কথাটোতো শুনক। কি কথানো? সৌম্যাই প্ৰথমে নিজৰ ভৰিৰ ওপৰত থিয় হওক, তাৰ পিছতহে আপুনি এইবোৰ কথা চিন্তা কৰিব। তোমাৰ হাতত কাগজখন দেখি প্ৰথমে মই বৰ আনন্দিত হৈছিলোঁ। মই ভাবিছিলোঁ তুমি চাগে এইৰ বাবে কোনোবা ভাল ল'ৰাৰ বায়'ডাটা আনিছা। অ' খুড়ী, ল'ৰাৰ বায়'ডাটাও আছে আৰু ল'ৰা NRI হয়। সঁচা? অ' খুড়ী, একদম সঁচা। কিন্তু ল'ৰাজন সৌম্যাৰ বাবে নহয়, এই ফৰ্মখনহে সেই ল'ৰাজনৰ বাবে। মোৰ ভাইটিৰ বন্ধু এজন আছে। পিছে এই ফৰ্মখননো কিহৰ? ফৰ্ম 6A। ভাৰতৰ যিসকল নাগৰিক বিদেশত থাকে, যাক অভাৰচিজ ইণ্ডিয়ানচ অৰ্থাৎ বিদেশী ভাৰতীয় বুলি কোৱা হয়, আৰু যিসকলে ভাৰতৰ ভোটাৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব বিচাৰে, তেওঁলোকে এই প্ৰপত্ৰৰ সহায়ত এই কামটো অনায়াসে কৰিব পাৰে। অঁ হয় নেকি? তাৰমানে ফৰ্ম 6A ইয়াৰ বাবেই ব্যৱহাৰ হয়। আৰু কিবা বেলেগ ফৰ্ম আছেনে? হয় খুড়ী, ফৰ্ম 6B বুলিও এখন আছে। আরে মইতো এনেহে সুধিছিলো, এতিয়া তুমি আকৌ ফৰ্ম ABCD এবোৰ আৰম্ভ কৰি নিদিবা দেই। এতিয়া আপুনি কথাটো কৈছে যেতিয়া শুনি লওক খুড়ী, ফৰ্ম 6B-ৰ জৰিয়তে ভোটদাতাই নিজৰ আধাৰ কাৰ্ডক ভোটাৰ তালিকাৰ সৈতে সংযোগ কৰাৰ বাবে আবেদন কৰিব পাৰে। এই প্ৰক্ৰিয়াৰ একমাত্ৰ উদ্দেশ্য হৈছে ভোটাৰ তালিকাখন যাতে সম্পূৰ্ণ সঠিক আৰু শুদ্ধ হয় আৰু এজন ভোটদাতাৰ নাম যাতে এঠাইতহে পঞ্জীয়ন হয়। অৱশ্যে ভোটদাতাই নিজৰ আধাৰ কাৰ্ডক ভোটাৰ তালিকাৰ সৈতে সংযোগ কৰিব বিচাৰে নে নিবিচাৰে, এই সমগ্ৰ প্ৰক্ৰিয়াটো ভোটদাতাৰ ইচ্ছাৰ ওপৰতে নিৰ্ভৰ কৰে। খুড়ী, প্ৰথমে দেশৰ প্ৰতি মন দিয়ক, সময়ত সৌম্যাৰ বাবে এজন ভাল ল'ৰাও পাই যাব। বন্ধুসকল, শুনিলেনে কিদৰে অঞ্জুয়ে সৌম্যা আৰু তাইৰ মাকক ভোটাৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰাৰ বাবে সজাগ কৰিলে? এনেদৰে আপোনালোকেও ভোটাৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰে। নিৰ্বাচন আয়োগৰ ৱেবছাইট ECI.gov.in অথবা নিজৰ মোবাইলত ভোটাৰ হেল্পলাইন এপ ডাউনলোড কৰি আপুনিও অতি সহজেই এই কাম কৰিব পাৰে। এই মোবাইল এপটো iOS আৰু এণ্ড্ৰইড দুয়োটাতে উপলব্ধ। अभी मेरे साथ युवा हैं जो इस बार फर्स्ट टाइम वोट करने जा रहे हैं, आइए जानते हैं और उनका परिचय लेते हैं। मेरा नाम मान्या गुप्ता है, मैं 19 साल की हूं और मैं यहां AV नगर में रहती हूं। तो मान्या, ये आपने रजिस्ट्रेशन करवाया है अपने वोटर आईडी कार्ड के लिए? मेरा रजिस्ट्रेशन हो चुका है और मेरा आईडी भी बन चुका है। मान्या, आपके घर पर कोई ऐसा अधिकारी आया था जिसने आपको अप्रोच करा था वोटर आईडी कार्ड बनवाने के लिए, या आपने कोई और प्रोसेस का सहारा लिया? हमने वोटर आईडी ऑनलाइन बनाया था। प्रोसेस बहुत सिंपल है और इजी टू यूज़ है। आराम से अपनी सारी इन्फॉर्मेशन डाल सकते हो, फोटो डाल सकते हो और वो जो आईडी है वो आपको अपने पास मिलेगा। बहुत सिंपल कर दिया और बहुत ईजी कर दिया है। आप अपने बारे में बताइए। मेरा नाम राज भाटी है और मैं 19 साल का हूँ और इस बार मैं पहली बार मतदान करने जा रहा हूँ। पहचान पत्र मैंने पाने की कोशिश की थी ऑनलाइन सर्विसेज के द्वारा, लेकिन आधार कार्ड में एक फॉल्ट की वजह से अभी तक वो मिल नहीं पाया, क्योंकि अभी उसमें कुछ अपडेट करना बाकी है और मैं उसी पर काम कर रहा हूँ। इलेक्शन कमीशन की वेबसाइट पर फॉर्म नंबर 6 है जो आप ईजिली भर सकते हैं और आपको किसी भी ऑफिस के चक्कर लगाने की ज़रूरत नहीं है। आप ईजिली उस चीज़ को भर सकते हैं और वो घर बैठे आपकी जो चीज़ें हैं वो हो जाएंगी। नहीं, मैं तो पहली बार सुन रहा हूँ इस बारे में। ये सर्विस वाकई में बहुत हेल्पफुल होगी और मैं ज़रूर इसे फॉलो करूँगा। हम बात कर रहे हैं भारत के मुख्य निर्वाचन आयुक्त श्री राजीव कुमार के साथ। जो हमारे यंग वोटर्स हैं, जिनकी 18 साल की आयु पूरी होने पर जो निर्वाचन सूची में नाम लिखा सकते हैं, उनके लिए 1 जनवरी ऑफ एवरी ईयर वो एक डेट होती थी क्वालिफाइंग। अब उसको साल में 4 बार कर दिया गया, यानी हर क्वार्टर में वो वोटर बन सकते हैं।
तो अगर किसी की जन्म 2 जनवरी को होती थी तो उसको 1 साल वेट करना पड़ता था वोट देने के लिए, अब हर क्वार्टर के फर्स्ट में बन सकते हैं। तो अगर सबके प्रयास से उनको 4-4 बार वोटर बनने की सुविधा दी जा रही है, और अब तो निर्वाचन आयोग ने यह भी किया है कि अगर आप 17 साल हो चुके हैं तो अगले साल के लिए एडवांस में अपना नाम का वो भर दीजिए, वोटर आपको तभी बनेंगे जब आप 18 के होंगे, लेकिन उसको हमारी मशीनरी अपने पास रखेगी प्रोसेस करके, और जिस दिन आप 18 होंगे आपको काइंड ऑफ ए बर्थडे गिफ्ट भेज देगी एक इलेक्शन कार्ड के रूप में। लेकिन हम इतनी मेहनत कर रहे हैं आपको वोटर बनाने में, तो यंग वोटर्स का भी दायित्व है कि वो जरूर आए, और जैसे कोई भी विरोध या कोई भी समर्थन करने के लिए सोशल मीडिया पे थम्स अप करते हैं या कैंडल जलाते हैं, तो उस तरीके से कम वोटर बूथ पे आके भी अपना वोट जरूर डालें। अधिकार हमारा वोट डालना ना कोई मजबूरी है, 18 वर्ष होने पर पंजीकरण जरूरी है, फॉर्म 6 भर कर देना, BLO ERO को यही सोचना देना, तुम दोस्त रिलेटिव यारों को, हम भारत के मतदाता, देश हमारी शान, हम भारत के मतदाता। বন্ধুসকল, এতিয়া সময় হৈছে আজিৰ প্ৰশ্নটো সোধাৰ, আৰু এই প্ৰশ্নটো আজিৰ খণ্ডৰ সৈতে জড়িত। ইয়াৰ ভিতৰত কোনখন ফৰ্ম ভোটদাতাৰ পঞ্জীয়নৰ বাবে ব্যৱহাৰ নহয়? এতিয়া আপোনালোকে উত্তৰৰ বিকল্পসমূহো শুনি লওক। ফৰ্ম 6A, 6B নে ফৰ্ম 6? আপোনালোকে আপোনালোকৰ উত্তৰটো আমালৈ হোৱাটছএপ কৰিব পাৰে। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 9999031950। আকৌ এবাৰ কৈছোঁ, 9999031950। এতিয়া আপোনালোকক আমাৰ যোৱা খণ্ডত সোধা প্ৰশ্নৰ উত্তৰটো দিবলৈ ওলাইছোঁ। শুদ্ধ উত্তৰটো হৈছে ফৰ্ম 8। শুদ্ধ উত্তৰ দি বিজয়ী হৈছে মধ্যপ্ৰদেশৰ শিলা পেটেল। আপোনাক বহুত বহুত ধন্যবাদ। আৰু এতিয়া এটা আমোদজনক কথা, আপোনালোকে জানেনে যে ভাৰতৰ মূল সংবিধানত ভোটদাতা হোৱাৰ ন্যূনতম বয়স আছিল 21 বছৰ। 1988 চনত সংবিধানৰ 61 সংখ্যক সংশোধনীৰ পিছত এই ন্যূনতম বয়স হ্ৰাস কৰি 18 বছৰ কৰা হৈছিল, আৰু নতুন ভোটদাতাসকলে 1989 চনৰ 10ম সাধাৰণ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে নিজৰ ভোটদান কৰিছিল। আমোদজনক নহয়নে? নমস্কাৰ দোস্ত, मैं हूं आपका अपना अभिनेता पंकज त्रिपाठी। मुझे आज भी वो दिन याद है जब मेरा वोटर आईडी बना था और जब पहली बार सोच विचार कर विवेकपूर्ण होकर वोट दिया था, मतदान किया था। शूटिंग के सिलसिले में चाहे मैं कहीं भी रहूं, पर अपना वोट देने हमेशा सही समय पर मतदान केंद्र पहुंच जाता हूं। তেন্তে বন্ধুসকল, আমি আশা কৰিছোঁ যে আপোনালোকেও আপোনালোকৰ আশে পাশে থকা ভোটদাতাসকলক সজাগ কৰাৰ বাবে প্ৰয়াস কৰিব, যাতে কোনো এগৰাকী ভোটদাতা ভোটদানৰ পৰা বাদ পৰি নাযায়। ৰাইজক কওক যে তেওঁলোকৰ এটা এটা ভোটে দেশৰ উন্নতিৰ কাৰক হ'ব পাৰে, দেশক নতুন দিশে লৈ যাব পাৰে। সেইবাবেই নিশ্চয়কৈ এগৰাকী ভোটদাতা হওক আৰু সময়ত নিজৰ বহুমূলীয়া ভোটটো নিশ্চয় দিয়ক। হাই, মই মানৱ গোয়েল। মই আপ সবিসে আপীল কৰা চাহ ৰাহা হুঁ কি लाइफ में ना बहुत से काम हम पहली बार करते हैं, तो अपना पहला वोट डालने में कोई आलस ना करें। फर्स्ट टाइम वोटर्स से अपील है कि अपना पहला वोट देने में कोई चूक ना करें, आज ही अपना नाम वोटर्स लिस्ट में एनरोल करें और पहला वोट जरूर डालें। लेजी ना कहलाऊंगा, फर्ज निभाऊंगा, फर्स्ट टाइम वोटर हूं, एनरोलमेंट कराऊंगा। वोटर्स हेल्प एन ऐप डाउनलोड कर ली है, फॉर्म 6 भर के तसल्ली कर ली है, नाम वोटर लिस्ट में अब मेरा आएगा, बंदा ये बिंदास है वोट देने जाएगा। इतिया अमी अपना लोकर पड़ा विदाय लिसु, अहा सप्ताहर एकता दिनर ए एके समयते पुनर लग पाम। नमस्कार। প্রতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্রৰ সিস্টেম, প্রতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্রৰ সিস্টেম, ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন, মতদাতা জংশন, হ্যাশট্যাগ মতদাতা জংশন।
मतदाता जंक्शन, हैशटैग मतदाता जंक्शन।